নতুনকে দেখা পালো ইয়াতে গুহাটি আহি পাই গাঞ্জা কেনেকে জয়েন্ট বনায় কেনেকে খায় হেবলাক শিকিলো মানে নিশাটো খুব ভাল লাগা হৈ গল মানে নিশা বাহিরে একো চিনিয়ে নোপোয়া হলো লাহে লাহে মদ গাঞ্জা এইবিলাকতো চলি আসিলে তারপর টেবলেট ইউজ করিলো মানে নতুন নতুন যি যি পাই গৈ আছো আর সব ইউজ করে গৈ আছো তারপর জয়েন্ট আনিব আরম্ভ করিলো ইউজ করিলো যে গাঞ্জাটো খায় দেখুন বহুত বেলেগ একটা আমেজ পোৱা যায় মই এটা টাইমত এই ড্রাগস আসক্ত ব্যক্তি আছিল মই এটা টাইমত এনেকুৱা আছিল যে ড্রাগস নোহোৱাকে মোৰ লাইফটো মই আগবঢ়াবই পৰা নাছিল বৰবি ড্রাগস ড্রাগসৰ কৰাল গ্ৰাহক উত্তৰ পূব হাতভনি ৰাজ্যক আকুচি ধৰিছে ড্রাগসে ধ্বংসৰ দিশে এটা প্ৰজন্ম অসমৰ অলিয়ে গলিয়ে নিষিদ্ধ ড্রাগসৰ বেহা মুঠৰ ওপৰত অসমত ড্রাগস নাপায় কত ড্রাগসৰ অন্ধকাৰ পৃথিৱীৰ পৰা ড্রাগস মুক্ত এখন পৃথিৱীলৈ ড্রাগস আসক্ত এহাল যুৱক যুৱতীয়ে কেনেকৈ এৰিলে ড্রাগস ড্রাগস মুক্ত এক দম্পতিয়ে ঈশান নিউজত জনাব সবিশেষ নমস্কাৰ মই অভিজিৎ আচাৰ্যয়ে সকলোকে স্বাগতম জনাইছোঁ ড্রাগসৰ কবলত সমগ্ৰ ৰাজ্য এটা প্ৰজন্ম ধ্বংসৰ দিশে গতি কৰিছে কেনেদৰে নিয়ন্ত্ৰণ কৰিব পৰা যায় এই মাৰাত্মক ড্রাগসৰ পৰা আৰু যি বিশেষকৈ যিসকল যুৱক যুৱতীয়ে বিশেষকৈ ড্রাগস সেৱন কৰে ড্রাগস সেৱন কৰি তেওঁলোকে ধ্বংসৰ দিশত গতি কৰে জীৱন এটা বিশেষ স্থানত আহি আমি আজি উপস্থিত হৈছোঁ এটা বিশেষ স্থানৰ আমি আপোনালোকক দৃশ্য দেখুৱাম আৰু কেনেকৈ এই ড্রাগসৰ পৰা বাচিব পাৰি তাৰ বিষয়ে আজি আমি আলোচনা কৰিম গতিকে আমি কিছু আগুৱাই যাবলৈ কিছু যত্ন কৰিম আপোনাৰ পৰিচয়টো জানিবলৈ যত হয় মোৰ নাম শ্ৰী অমৃত কুমাৰ বৈশ্য আৰু আন এগৰাকী অতিথি আমাৰ সৈতে আছে তেওঁৰ পৰিচয় জানিবলৈ যত হয় মোৰ নাম বৰ্ণালী বৈশ্য আৰু মোক সকলোৱে বিনি বুলিয়ে জানে ইয়াতে ঠিক আছে মই বিনি বুলিয়ে কৈছোঁ আপোনাক আপোনাৰ সৈতে আমি কথা পাতিম প্ৰথমতে দাদাৰ পৰা জানিবলৈ যত্ন কৰিম কেনেকৈ আপোনালোকে যি আপোনালোকৰ এই প্লেনটো ড্ৰাগছৰ যি কৰাল গ্ৰাহত বৰ্তমান ৰাজ্য আপুনি এগৰাকী ড্ৰাগছ আসক্ত যুৱক আছিলে আৰু আজি আপুনি ড্ৰাগছৰ কবলৰ পৰা কেনেধৰণে যুৱক প্ৰজন্মক নিয়ন্ত্ৰণ কৰিব পৰা যায় তাৰ বাবে আপুনি এক প্ৰচেষ্টা হাতত লৈছে কেনেকুৱা আহিল আপোনাৰ মনলৈ হয় যিহেতু প্ৰথম মই এইটোৱে ক'ব বিচাৰোঁ যে মই এটা টাইমত এই ড্ৰাগছ আসক্ত ব্যক্তি আছিলোঁ মই এটা টাইমত এনেকুৱা আছিলে যে ড্ৰাগছ নোহোৱাকৈ মোৰ লাইফটো মই আগবঢ়াবই পৰা নাছিলোঁ মোৰ লাইফটো ক'ৰবাত নহ'লে ক'ৰবাত ৰখি গৈছিলে ড্ৰাগছৰ কাৰণে মই মোৰ পঢ়া শুনা কেৰিয়াৰ মোৰ বেয়া হৈ গ'ল ড্ৰাগছৰ কাৰণে মোৰ ৰিলেশ্যনশ্বিপ বেয়া হৈ গ'ল চব গোটেইখিনি বস্তু মোৰ লাহে লাহে ধ্বংস হৈ গৈ আছিলে মোৰ লাইফৰ পৰা ড্ৰাগছ ইউজ কৰোঁতে অ'কে চ' মই সেইখিনি বস্তুৱে মই ভাবিলোঁ না এটা টাইম মোৰ ভগৱানৰ অকণমান কৃপা আছিলে মোৰ ঘৰৰ মোৰ মাৰ অকণমান হেল্প আছিলে সহায় কৰিলে মোক বহুতখিনি ছাপৰ্ট কৰিলে আৰু সেইখিনি কৰাৰ কাৰণে আজি মই এই নতুন লাইফটো মই নতুন লাইফ বুলি কওঁ মোৰ এই নতুন লাইফটো মই ঘূৰাই পালোঁ অ'কে আৰু এনেকৈয়ে মই ৰিহেব ট্ৰিটমেণ্ট চেণ্টাৰত গৈছিলোঁ মোৰ ঘৰৰ মানুহে মোক এডমিট কৰাইছিলে তাৰে পৰা মই সেই ট্ৰিটমেণ্ট কৰি ওলাই আহি নিজৰ লাইফটো আকৌ পুনৰ ঘূৰাই আহিব চেষ্টা মানে ঘূৰাই আনিব পাৰিলোঁ তাৰে পিছত মই নিজে ভাবিলোঁ যিমান মোৰ এতিয়া 4 বছৰ চলি আছে মই ৰিকভাৰীত আছোঁ মই নিচাৰ পৰা বাদ দি আছোঁ চ' এই বস্তুটোৱে মোৰ মাথাত আহিল ন যেনেকৈ মই এটা টাইমত নিচাৰ কাৰণে ফচি গৈছিলোঁ মোৰ লাইফটো ক'ৰবাত ধ্বংস হৈ গৈছিল ৰখি গৈছিল চ' কি না কিহৰ মানে মই এইটো বস্তু মোৰ এটা দায়িত্ব টাইপ ন যে ময়ো মোৰ ছ'চাইটিত যিমানখিনি মোৰ ভাই আছে যোনে এই নিচাত ডুবি আছে হেৰি আছে সিহঁতকো যেন এটা সহায় নকৰোঁ কিয় যেন সিহঁতেও নিজৰ লাইফটো ঘূৰাই আনিব পাৰে বেক আনিব পাৰে মই যেনেকৈ পাৰিলোঁ চ' সেই এটা মই মটিভেশ্যন আপুনি কিমান শ্ৰেণীৰ পৰা আপুনি ক্লাছ কিমানৰ পৰা ড্ৰাগছৰ প্ৰতি আপুনি আসক্ত আছিলে হয় মই আপোনাৰ ধৰি লওক মোৰ মেট্ৰিক হেৰি কৰা পিছৰ পৰাই আৰু মই এই লাইনটোত সোমাই গ'লোঁ ড্ৰাগছৰ লাইনটোত সোমাই গ'লোঁ মেট্ৰিক পাছ কৰাৰ পৰাই চ' মই মেট্ৰিকৰ টাইমলৈ মই স্কুলত মই ক'ব বিচাৰোঁ যে মই বহুতেই পঢ়া শুনাটো ভাল আছিলোঁ মোৰ মেট্ৰিকতো আনকি মই স্কুলৰ টপাৰ আছিলোঁ মোৰ বেটছৰ 93% আছিলে অ'কে চ' এইখিনি বস্তু যেতিয়া মই লাহে লাহে দেখা পালোঁ যে ড্ৰাগছত সোমাই যোৱাৰ পিছৰ পৰা মোৰ চব বস্তুবিলাক ধ্বংস হৈ গৈ আছে অ'কে এই ড্ৰাগছ বস্তুটো এনেকুৱা এটা বস্তু যে নিজৰ লাইফত কোনোবাই যিমানে ভাল ঘৰৰ নহওক কিয় পইচা থকা ঘৰৰ নহওক কিয় বা পইচা নাথাকা ঘৰৰে নহওক কিয় বা যিয়ে নহওক কিয় বাট এই ড্ৰাগছ বস্তুৱে কাকো নেৰে এটা টাইমত
একদম লাস্টত আনি পাই দিয়ে, মৃত্যুর মুখলৈ আনি পাই দিয়ে। বাট মোৰ ভগৱানৰ কৃপা আছিলে যে মই সেই মৃত্যু মুখলৈ গৈ নাপালোঁ, মই কিবাকে উদ্ধাৰ হ'ব পাৰিলোঁ এই বস্তুটোৰ পৰা। মই আপোনাৰ কাষলৈ পুনৰ আহিম, বিনিময় আছে আপোনাৰ পৰা জানিবলৈ যত্ন কৰিম। বিশেষকৈ কোৱা যায় যে মহিলাসকল, উত্তৰ পূৰ্বৰ মহিলাসকল আজি নিচাশক্ত। আপুনি এগৰাকী নিচাশক্ত যুৱতী আছিলে, কেনেকৈ আপুনি ড্ৰাগছ সেৱন কৰিছিল বা কেনেকৈ আপোনাৰ মনলৈ আহিছিল যে ড্ৰাগছ সেৱন কৰিব লাগে, নিচাৰ প্ৰতি ইমান আসক্ত হ'ব লাগে? হয়, মোৰ স্কুলিং আছিলে মোৰ ধেমাজি, মই ধেমাজিৰ ছোৱালী হয়। তো স্কুলিঙতে মই ক্লাছ 8 মানৰ পৰাই মই আৰম্ভ কৰিছিলোঁ। মানে আমাৰ আপাৰ আসামৰ ফালে মানে এলকহলটো খুব কমন হয়, মানে কোনো অকেজনত এলকহল চলেই। তো তেনেকৈ এলকহল অলপ চলপ ঘৰৰ মানুহৰ লগতে আমাৰ যিহেতু সকাম চকামতো চলে, তো তেনেকৈ ষ্টাৰ্ট কৰিছিলোঁ। ষ্টাৰ্ট কৰি কৰি দেখা পালোঁ যে মোৰ লাহে লাহে ডিপেণ্ডেঞ্চি আহি গ'ল মানে এলকহলৰ ওপৰত। তো মই খাই ভালপোৱা হ'লোঁ। মই ক্লাছ 8-9ৰ পৰাই মই আৰম্ভ কৰিছিলোঁ অলপ অলপকৈ খোৱা। ড্ৰাগছ খোৱা? নহয় নহয়, এলকহল। মানে আমাৰ আপাৰ আসামত এলকহলটো কমন হয় ন, সকামে চকামেও আমাৰ সাজ বোলা বস্তু এটা ব্যৱহাৰ হয় ঘৰতে বনোৱা যোনটো এলকহল। তো সেইটোৰ পৰা মোৰ ষ্টাৰ্ট হ'ল। তো ডিপেণ্ডেঞ্চিটো আহি গ'ল লাহে লাহে নিচাৰ ওপৰত। তাৰে পিছত মই অলপমান বেলেগো মানে ষ্টাৰ্ট কৰিলোঁ, ধৰা 9-10 মানত ডেনড্ৰাইট কেনেকৈ প্লাষ্টিকত লৈ শুঙে সেইটো বস্তু ষ্টাৰ্ট হৈ গ'ল মোৰ স্কুলতে। তাৰপিছত লাহে লাহে মেট্ৰিকটো পাছ কৰিলোঁ মই তাতে ধেমাজিতে। তাৰপিছত মই গুৱাহাটী আহিলোঁ পঢ়িবৰ কাৰণে। ইয়াতে আহিতো অলপমান ফ্ৰীডম পাই গ'লোঁ হোষ্টেলত। ফ্ৰীডম পোৱাৰ লগে লগে তোমাৰ এলকহলটোতো মানে কমন হৈ গ'ল আৰু, সেইটোতো ডেইলি খোৱা আৰম্ভ কৰিলোঁ। তাৰে পিছত নতুনকৈ দেখা পালোঁ ইয়াতে গুৱাহাটীত আহি পাই গাঞ্জা কেনেকৈ জইণ্ট বনাই কেনেকৈ খায় সেইবিলাক শিকিলোঁ। মানে নিচাটো খুব ভাল লগা হৈ গ'ল, মানে নিচাৰ বাহিৰে একো চিনিয়ে নোপোৱা হ'লোঁ। কিন্তু যিহেতু ঘৰত অলপমান পঢ়াৰ প্ৰেছাৰটো আছিল, পঢ়িব লাগিবই, গতিকে বেলেঞ্চ কৰিব চেষ্টা কৰিছিলোঁ, মানে নিচা আৰু পঢ়া শুনা একেলগে। তো যিমানটো ভাল ৰিজাল্ট মই কৰিব লাগিছিল সিমানটো ভাল ৰিজাল্ট মই কৰিব পৰা নাছিলোঁ, যিহেতু নিচাটো অলপমান বেছি প্ৰবলতাটো মোৰ ওপৰত হৈ আছিল। তো তথাপিতো যেনে তেনে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ। তাৰে পিছত লাহে লাহে মদ গাঞ্জা এইবিলাকতো চলি আছিলেই, তাৰপিছত টেবলেট ইউজ কৰিলোঁ। মানে নতুন নতুন যি যি পাই গৈ আছোঁ আৰু চব ইউজ কৰি গৈ আছোঁ। তাৰমানে নিচাৰ কবলত এনেকৈ পৰি গৈ আছিলোঁ লাহে লাহে, নিজেই গম নাপাওঁ যে মই সোমাই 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 গৈ আছোঁ বস্তুটোত। এটা কথা কওকচোন, আপোনাৰ ঘৰৰ মানুহে গম পোৱা নাছিল নেকি যে আপুনি ইমান নিচাশক্ত হৈছিলে সেই সময়ত? নাই, সেই কলেজত থকা টাইমত ইমান এটা গম পোৱা নাছিল, কাৰণ মই হোষ্টেলত আছিলোঁতো ইয়াতে, আৰু ঘৰো খুব কম যাওঁ বা গ'লেও বেছিদিন নাথাকোঁ, তেনেকৈ গম পাব দিয়া নাছিলোঁ। আৰু লাহে লাহে পিছৰ ফাললৈ গম পোৱা হ'ল, পিছৰ ফালে মাহঁতে গম পালে। গম পোৱাৰ পিছত মই আকৌ লাষ্টত সোমাই গ'লোঁ হেৰইনৰ কবলত, মানে হেৰইনটো নতুনকৈ পালোঁ, সেইটো ইউজ কৰিলোঁ, ট্ৰাই কৰি চালোঁ, ট্ৰাই কৰি খুবেই ভাল লাগিল। তাৰপিছত সেইটোত সোমাই যোৱাৰ পিছততো মোৰ লাইফটো আৰু ট'টেলি ইমবেলেঞ্চ হৈ গ'ল, মানে অলপো মই নিজৰ কণ্ট্ৰলত ৰাখিব পৰা নাছিলোঁ মানে নিয়ন্ত্ৰণত। সেই পইচা পাতি ক্ৰাইচিছ, ঘৰত প্ৰেছাৰ দিয়া আৰম্ভ কৰিলোঁ, কাৰণ হেৰইনৰ দামটো অলপ বেছি আৰু মোৰ ইউজিংটোও বাঢ়ি গৈ আছিল। লাষ্টত মই মোৰ মাষ্টাৰ ডিগ্ৰীটো কমপ্লিট কৰিব নোৱাৰিলোঁ গুৱাহাটীত। কিমান টকাত কিনিছিল তেতিয়া? আমাৰ টাইমত আছিল 1800-2000, সেইটো টাইমত ষ্টাৰ্টিং আছিল, এই আজিৰ পৰা বহুত বছৰ আগত। তো সেইটো টাইমত অলপ দাম আছিল, তাৰে পিছত 1500-1200 এনেকৈ আহিলে দামবোৰ। তথাপিতো মানে আমাৰ সেইটো টাইমত ষ্টুডেণ্ট হয় আমি, তো সেইটো টাইমত অলপমান মেনেজ কৰিব দিগদাৰ হয়। চ' ঘৰত প্ৰেছাৰটো অলপ বেছিকৈ দিব লগা হৈছিল, মানে টিউশ্যন আছে, এই আছে, তেই আছে বুলি কৈ পইচা মেনেজ কৰোঁতে কৰোঁতে লাষ্টত মই মানে ইমানেই বেছি হৈ গ'ল, মোৰ গা চা বেয়া হৈ গ'ল, মই হস্পিটেলাইজ হৈ গ'লোঁ। তো মাহঁতে আল্টিমেটলি আহি গম পাই গ'ল কথাটো। গম পোৱাৰ পিছত মাহঁতে খুব লাজ পাইছিল যে ছোৱালী এজনীয়ে ড্ৰাগছ লয় বুলি ওচৰ চুবুৰীয়াই গম পালে কেনেকুৱা এটা মানে হেৰি হ'ব, ধাৰণা হ'ব মানুহবিলাকৰ, কাৰণ মা আছিল মোৰ টিচাৰ। তো মা টিচাৰ বেকগ্ৰাউণ্ডৰ, চ' মা মানে ষ্টেটাছ আৰু মানে ৰেচপেক্টটো খুব মেটাৰ কৰে। তো প্ৰথমতে অলপ লুকাব চেষ্টা কৰিছিল মায়ো লাজতে, মানুহক কোৱা নাছিল। তাৰে পিছত যেতিয়া দেখিছে যে নাই ছোৱালীজনীটো বেছি বেয়ালৈ গৈ আছে, তাইটো মানে মই ফিজিকেলিও বহুত উইক হৈ গ'লোঁ, বহুত বেয়া হৈ গ'লোঁ, পঢ়া শুনা মোৰ ইনকমপ্লিট হৈ গ'ল। লাষ্টত মায়ে উপায় নাপায় খবৰ খাতি লৈ ৰিহেব বুলি বস্তুটো মানে মাৰ কোনোবাই ক'লে, মায়ে গম পালে। আৰু সেইটো টাইমত আমাৰ গুৱাহাটীত বা আমাৰ অসমত তেনেকৈ ফিমেল মানে মহিলাসকলৰ কাৰণে ৰিহেবিলিটেশ্যন চেণ্টাৰ নাছিল, সেইটো কাৰণে খবৰ লৈ পালে কলকাতা, মানে কেলকাতাত ৰিহেবত মোক পঠালে। তাতে মই ট্ৰিটমেণ্ট ল'লোঁ, 3-4 বাৰমান মোৰ ট্ৰিটমেণ্ট হ'ল। তাৰপিছত মই আহিলোঁ, আহি পাই মই ফাইনেলি আৰু ৰিয়েলাইজ কৰিলোঁ যে লাইফৰ গোটেই বস্তুখিনি মানে মেইন সময়টো মই নষ্ট কৰি দিলোঁ, মানে নিচা কৰোঁতে কৰোঁতে। পঢ়া শুনা বা কেৰিয়াৰ, এটা ডেফিনিট টাইমতহে কেৰিয়াৰ বনাব পাৰি,
সেইখিনি বস্তু মোৰ ৰিয়েলাইজ হ'ল যে মই বহুত নষ্ট কৰিলোঁ। তাৰে পিছত মাহঁতৰ অৱস্থা চালোঁ যে বহুত মানে ভাঙি পৰিছে ঘৰ পৰিয়ালটো মোৰ কাৰণে, মাৰো স্বাস্থ্য পাতি বেয়া হ'ব আৰম্ভ কৰিল। তাৰপিছত ফাইনেলি মই ৰিয়েলাইজ কৰিলোঁ যে মোৰ ৰিয়েলাইজেশ্যনটো আহিলে ৰিহেবৰ পৰাই আহিলে। আচলতে ৰিহেবত বহুত বস্তু শিকোৱা হয়, তাতে কেলকাতাত মোৰ ৰিহেবত শিকাইছিল কিবাকিবি, বহুত কাউন্সিলিং দিয়া হৈছিল। আল্টিমেটলি মই বুজি পালোঁ মানে যে নাই, নিচা কৰি থাকিলে মই কোন মানে মৃত্যুৰ মুখৰ পৰা মানে মই বাচিব নোৱাৰিম আৰু, সেইটো মোৰ অনুশোচনা আহিলে। তাৰে পিছত মই তেতিয়া ভাবিলোঁ যে নাই, আমাৰ যিহেতু গুৱাহাটীত ৰিহেব চেণ্টাৰ নাই ছোৱালীৰ কাৰণে, আৰু মই নিজেই ট্ৰিটমেণ্টৰ কাৰণে বাৰে বাৰে কলকাতা যাব লগা হৈছিল, তো সেইটো কাৰণে মই এটা পদক্ষেপ ল'লোঁ যে নাই, মই নিজে ভাল হ'ম আৰু ভাল হৈ মই গুৱাহাটীতে আমি এটা ফিমেল ৰিহেব কৰিম, য'ত আমি আমাৰ ইয়াৰে ছোৱালীবিলাকক, অন্তত অসমৰ ছোৱালীবিলাকে যেন বাহিৰত যাব নালাগে, বা বহুতে যিহেতু নাজানে ছোৱালী ৰিহেবৰ কথা, তাহাঁতকো যাতে আমি এৱেৰনেছটো দিব পাৰোঁ যে মহিলাসকলৰ বাবেও এনেকুৱা সুবিধা আছে, বা এজনী ছোৱালীও নিচাৰ পৰা আকৌ ওলাই আহি নিজৰ জীৱনটো পুনৰ জীয়াব পাৰে, সেই বস্তুটো এৱেৰনেছটো আমি মানে অসমৰ মানুহৰ ভিতৰত মানে কৰিবৰ কাৰণে এই ৰিহেবৰ এইটো ল'লোঁ। আপোনাৰ এই ৰিহেব চেণ্টাৰটো অসমৰ প্ৰথমটো মানে মহিলা ৰিহেব চেণ্টাৰ নহয় জানো? হয়, বৰ্তমানটো আমাৰ এইটোৱে প্ৰথম মানে ফিমেল ৰিহেবিলিটেশ্যন, প্ৰপাৰ যোনটো ৰিহেবিলিটেশ্যন চেণ্টাৰ বুলি কয় এইটোৱে প্ৰথম। মই আপোনাক আসলে পুনৰ ভাল লাগিল আপোনাৰ সৈতে কথা পাতি, মই দাদাৰ পৰা জানিবলৈ কিছু যত্ন কৰিম। প্ৰথম যিসকল ড্ৰাগছ আসক্ত যুৱকক তেওঁলোকৰ পৰিয়ালৰ লোকে আপোনালোকৰ তাত লৈ আহে, প্ৰথম পৰ্যায়ৰ কি কি চিকিৎসা দিয়া হয় যে তেওঁলোকে যে ড্ৰাগছৰ পৰা মুক্তি লাভ কৰিব পাৰে? হয়, প্ৰথম আমাৰ পেচেণ্টজন বা ড্ৰাগ এডিক্টজন যেতিয়া আমাৰ ইয়াতে এডমিট হয়, যেতিয়া গাৰ্জেনে লৈ আনে, চ' এডমিট আমাৰ হোৱা টাইমত আমাৰ কিছুমান ফৰ্ম ফিল আপ থাকে, আমি সেইবিলাক গাৰ্জেনৰ পৰা চহী লওঁ। চ' এডমিট হোৱাৰ পিছত আমি সেই পেচেণ্টজন বা ড্ৰাগ এডিক্টজনক আমি প্ৰথম আমাৰ ডক্টৰ চেকআপ এটা কৰাওঁ, ঠিক আছে? চ' ডক্টৰ চেকআপে ডক্টৰে যি যি মেডিচিন দৰকাৰ হয়, মানে নিচাটো যেতিয়া বাদ দিয়া হয় বডিৰ পৰা, নিচাটো যেতিয়া এৰি দিয়া যায়, তেতিয়া আপোনাৰ বডিত কিছুমান উইথড্ৰল চিণ্ড্ৰম দেখায়, মানে বডিটো প্ৰপাৰ ফাংচন নকৰে, কিছুমান জইণ্ট পেইন হয়, ডিফাৰেণ্ট ডিফাৰেণ্ট উইথড্ৰল চিণ্ড্ৰম আছে, অ'কে? চ' সেইবিলাক চিমটমছ, সেইবিলাক উইথড্ৰল চিমটমছবিলাক ৰিলিফ কৰিবৰ কাৰণে ডক্টৰে কিছুমান ছাবষ্টিটিউট মেডিচিন লিখি দিয়ে, আমি সেইখিনি মেডিচিন কণ্টিনিউ কৰাম। এট দ্য ছেম টাইম আমি কিছুমান ব্লাড পৰীক্ষাও কৰাওঁ, যেনেকৈ আজিকালি দেখা পায় মষ্ট অফ দ্য ড্ৰাগ এডিক আই ডি ইউজাৰ হয়, মানে ইনজেক্টেবল ড্ৰাগ ইউজাৰ বুলি কয়, ইনজেক্ট কৰে নিজৰ ভেইনছত ড্ৰাগছটো। চ' সেইবিলাক সেইবিলাকৰ আৰু ডিফাৰেণ্ট হাৰ্ম ইফেক্ট আছে, যেনেকৈ হেপেটাইটিছ চি, এইচ আই ভি, সেনেকৈ ডিফাৰেণ্ট ডিফাৰেণ্ট আৰু হাৰ্ম ইফেক্ট আছে কিছুমান, অ'কে? সেইবিলাকৰ আমি ব্লাড পৰীক্ষা কৰাওঁ সিহঁতৰ, অ'কে? তাৰপিছত সেই ৰিজাল্টটো চাই কেনে সিহঁতৰ সেইটোৰ ওপৰতো আমাৰ মেডিকেশ্যন হয় গাৰ্জেনৰ কনচাৰ্ণ লৈ কেনে। আৰু তাৰে পিছৰ পৰ্যায়টোত আমাৰ ইয়াতে ৰিহেবত এটা ৰিকভাৰী প্ৰগ্ৰেম এটা হয়, অ'কে? আমি এটা টাইম টু টাইম আমাৰ এটা ডেইলি ষ্ট্ৰাকচাৰ এটা থাকে, শুই উঠাৰ পৰা ৰাতি শোৱালৈ আমাৰ টাইম টু টাইম কিছুমান ক্লাছেছ থাকে, অ'কে? চ' সেইবিলাক য়োগা হওক, মেডিটেশ্যন হওক, ইনপুট ক্লাছেছ হয় কিছুমান, য'ত আমাৰ মই আৰু আমাৰ ষ্টাফো আছে, আমি সেনেকৈ সিহঁতক সেইবিলাক আমাৰ এক্সপিৰিয়েঞ্চবিলাক সিহঁতক শ্বেয়াৰ কৰোঁ, সিহঁতক বুজাওঁ যে কেনেকৈ বাদ দিব পৰা যায়, এডিকশ্যন বেমাৰটো হয় কি একচুৱেলি। মানুহে অকল জানে যে এইটো নিচা কৰে, সি নিচা কৰা এটা ল'ৰা, বাট একচুৱেলি মেইন এডিকশ্যন বেমাৰটো কি হয়, ডাব্লিউ এইচ অ'ৰ মতেদিও কোৱা হয় যে এডিকশ্যন ইজ এ ডিজিজ, অ'কে? থাৰ্ড মষ্ট কিলিং ডিজিজ, অ'কে? চ' সেই এডিকশ্যন বেমাৰটোৰ কি কি পাৰ্ট আছে আমি সেইখিনি বস্তু সিহঁতক ব্ৰিফলি ডিছকাছ কৰোঁ, সিহঁতৰ লগত সিহঁতক বুজাওঁ। চ' সেই বেমাৰটোৰ পৰা কেনেকৈ উদ্ধাৰ হ'ব পৰা যায়, কি কি বস্তু আমি ডেইলি প্ৰেক্টিচ কৰিব লাগে, যোনবিলাক বস্তু প্ৰেক্টিচ কৰিলে আমি এই নিচাৰ পৰা দূৰত আহিব পাৰিম, সেইটোৱেই আমাৰ ৰিকভাৰী প্ৰগ্ৰেমটোত ইনক্লুড থাকে ৰিহেবত। কিমান টকাত আপোনালোকৰ তাত ধৰক কি টকা কিমান টকা দিব লগা হয় আৰু ধৰক? হয়, চ' আমাৰ যোনটো মিনিমাম এটা যোনটো ল'ৰাজন বা ছোৱালীজন থকাৰ কাৰণে যোনটো খোৱা লোৱা থকা যোনখিনি খৰচ হয় সেইখিনি আমি এমাউণ্ট এটা গাৰ্জেনৰ পৰা লওঁ। আৰু এনেকুৱা থাকে যে এনেকুৱা নহয় যে আমাৰ কিছুমান গাৰ্জেনে বহুত মানে ভাঙি পৰে, অ'কে? ফাইনেন্সিয়েলি হওক, এটা ড্ৰাগ এডিক ঘৰত থাকিলে অফক'ৰ্ছ এটা ফাইনেন্সিয়েল এটা বেংক্ৰাপ্চিও আহি যায়, এটা ফেমিলিক এফেক্ট কৰে এটা ড্ৰাগ এডিক ঘৰত। চ' সেনেকুৱা ফেমিলিবিলাকো কিছুমান আমি পাওঁ, চ' সিহঁতে অকণমান এফৰ্ড কৰিব নোৱাৰে যোনটো খোৱা লোৱা, সেইবিলাকৰ কেনে আমি নিজকে সেইটো ৰাহি দি কেনে সিহঁতক আমি ফ্ৰী ট্ৰিটমেণ্টটো দিওঁ কিছুমানক, বা কিছুমানে যিমান এফৰ্ড কৰিব পাৰে সিমানখিনি লওঁ। চ' সেনেকুৱা আমাৰ একো ফিক্স এনেকুৱা মানে এনেকুৱা নহয় যে হস্পিটেলত যেনেকৈ ফিক্স এটা হেৰি থাকে বা হেৰি থাকে, আমাৰ এনেকৈ ইনষ্টিটিউচন, এইটো আমাৰ ছ'চিয়েল ৱেলফেয়াৰ হয়, চ' অ'কে? আমাৰ ছ'চাইটিৰ কাৰণে আমি কাম কৰি আছোঁ, সেনেকুৱা আমাৰ যোনটো মিনিমাম খৰচ হয় সেনেকৈ আমি এটা খৰচটো লওঁ। মই আপোনাৰ কাষলৈ পুনৰ আহিম আৰু পুনৰ মই বিনিবাৰ কাষলৈ যাবলৈ যত্ন কৰিম। কি কি খাইছিলে আপুনি প্ৰথমতে? আপোনাৰ যে মনলৈ কেনেকুৱা আহিল যে মই ড্ৰাগছ খাব লাগে বা ড্ৰাগছৰ প্ৰতি ইমান আসক্ত হ'ব লাগে, কি কি খাইছিলে? প্ৰথমতেতো মই এলকহলটোৱে ষ্টাৰ্ট কৰিছিলোঁ, যিহেতু আমাৰ তাতে নৰ্মেলি এভেইলেবল, আৰু আমাৰ সকামে নিকামে তোমাৰ সাজ বোলা বস্তুটো আমাৰ এনেও ইউজ হয়, তো সেনেকৈয়ে প্ৰথম মদটো সেনেকৈ মুখত দিলোঁ। তাৰ মুখত দিয়াৰ পিছত নিচাটো মানে খুব ভাল লাগিল,
মানে এটা ট্রিপ যোনটো পাওঁ সেইটো বিৰাট ভাল লাগিল। তো কি হ'ল, লাহে লাহে মদটো অলপ বেছিকৈ খোৱা আৰম্ভ কৰিলোঁ ডেইলি, মানে দুদিনৰ মূৰে মূৰে, তিনিদিনৰ মূৰে মূৰে, লাহে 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 সেইটো ৰেগুলাৰ হৈ গ'ল। মানে সেই নিচাটো ভাল লাগে একচুৱেলি, মদটো খাইছোঁ সেইটো মানে জিভাত ভাল লাগিছে সেইটো নহয়, এটা আমেজ পাওঁ ন, এটা নিচা হয় ন, এটা ট্ৰিপ, সেই ট্ৰিপটো ভাল লগা হ'ল। তো সেনেকৈ এলকহলটো আৰম্ভ হ'ল, কিন্তু এলকহলৰ এটা গোন্ধ হয়, ডেইলি খালে মাহঁতে গম পায়। চ' বিচাৰিলোঁ যে এতিয়া বেলেগ কি এটা বস্তু খালে মোৰ নিচাটোও পাম, কিন্তু মানে ঘৰৰ মানুহে গমো নাপাব, এতিয়া মদটো খালেতো গোন্ধ পাই যায়, দিগদাৰ হৈ যায়। তো এতিয়া বেলেগ এটা বস্তু বিচাৰিলোঁ। তো সেনেকৈ বিচাৰোঁতে বিচাৰোঁতে সেইটো টাইমত ডেনড্ৰাইটটো খুব এভেইলেবল আছিল, এনেকৈ পলিথিনত লৈ শুঙে, কোনো গোন্ধ চোন্ধ নাথাকে, কোনো গম নাপায়। তো লাহেকৈ ডেনড্ৰাইটটো আৰম্ভ কৰিলোঁ, বাথৰুমত গৈ গৈ বা নিজৰ ৰুমত লক কৰি, তো ডেনড্ৰাইটটো প্লাষ্টিকত লৈ পিনি এনেকৈ শুঙো, মানে ইনহেল কৰোঁ, সেইটো বস্তু ল'লোঁ, সেইটো বস্তু লৈ বহুত দিন সেইটো ইউজ কৰিলোঁ কোনো গম নোপোৱাকৈ। তাৰে পিছত সেইখিনি কৰি থাকোঁতে কৰি থাকোঁতে মোৰ মেট্ৰিকটো দিয়া হৈ গ'ল, মই গুৱাহাটী আহি গ'লোঁ। গুৱাহাটী অহাৰ পিছততো আৰু মাহঁত ওচৰত নাই, কোনো নাই, মানে ফ্ৰীডম এটা পাই গ'লোঁ। তাৰে পিছত আৰু এলকহল, ডেনড্ৰাইট সেইবিলাক চ'টো লৈয়ে থাকোঁ। তাৰে পিছত আকৌ নতুনকৈ মন গ'ল আৰু কিবা এটা ইউজ কৰোঁ, আৰু কিবা এটা যদি নতুন পাওঁ, মানে কিউৰিয়াচিটিটো আমাৰ বাঢ়ি যায়, তাৰমানে নিচা যিহেতু ভাল পাওঁ, নিচা একদম সোমাই গৈছে ভিতৰত, কিউৰিয়াচিটি লেভেলটো মানে আৰু জানিব ইচ্ছা, মানে আৰু কিবা আছে নেকি, আৰু কিবা মানে আৰু কিবা এটা ট্ৰিপ বেছিকৈ পাম নেকি, সেনেকুৱাটো মানে বাঢ়ি বাঢ়ি গৈ থাকে ইচ্ছাটো। তো আকৌ সেই তেতিয়া গাঞ্জাটো পালোঁ, বোলে গাঞ্জা এনেকৈ জইণ্ট বনাই, এনেকৈ বং বনাই বহুত ষ্টাইলত খোৱা যায়, লগৰ ল'ৰা ছোৱালীৰ পৰাই শিকোঁ সেইবিলাক শিকিছিলোঁ। তাৰপিছত জইণ্ট আনিব আৰম্ভ কৰিলোঁ, ইউজ কৰিলোঁ যে গাঞ্জাটো খাই দেখোন বহুত বেলেগ এটা আমেজ পোৱা যায়। তো সেনেকৈ এনেকৈ নতুন নতুন ট্ৰাই কৰোঁতে কৰোঁতে লাষ্টত গৈ টেবলেটৰ পৰা তোমাৰ হেৰইনত পৰি গ'লোঁ লাষ্টলি। মানে জানিব ইচ্ছাটো বাঢ়ি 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 লাষ্টত এটাৰ পৰা এটা গৈ গৈ হেৰইনত পৰিলোঁ। বৰ্তমান আপোনালোকৰ এই ৰিহেব চেণ্টাৰত কিমানজন আপোনাৰ তেনেকুৱা ৰোগী আছে? ধৰক মই ৰোগী বুলি সেইকাৰণে কৈছোঁ কাৰণ তেওঁলোকে ড্ৰাগছ আসক্ত যিহেতু বৰ্তমান আপোনালোকৰ তাতে চিকিৎসা কৰিবলৈ আহিছে, মই ৰোগী বুলি সেইকাৰণে কৈছোঁ। গতিকে কিমানজন ৰোগী আপোনালোকৰ ইয়াত বৰ্তমান ইয়াত আছে? মানে ছোৱালী ফিমেল মেল ফিমেল মেল এৰাউণ্ড 30-35 আৰু ফিমেল এৰাউণ্ড 20 ফিমেল 20 এৰাউণ্ড। তেওঁলোকৰ সৈতে আপোনালোকে কথা বতৰা পাতিছে, গতিকে তেওঁলোকে নিজৰ মনৰ কথা কি কৈছে? ধৰক কেনেকৈ তেওঁলোকে ড্ৰাগছৰ প্ৰতি ইমান আসক্ত হ'ল, বৰ্তমান ড্ৰাগছ এৰিব খোজে? আমাৰ আচলতে ক'ব গ'লে আমাৰ চবৰে সমস্যাটো প্ৰায় একেই, মানে আমাৰ পাৰ্চনেলিটি, বিহেভিয়াৰ, আমাৰ চিন্তাধাৰা আমাৰ চবৰে প্ৰায় একেই হয়। তো মানে তাহাঁতেও সেইটোৱে ক'লে যে মানে ষ্টাৰ্টিংটো ধৰা ক'ৰবাৰ পৰা হ'ল, কাৰোবাৰ পৰা শিকিলে, শিকি খুব ভাল লাগিল, তেনেকৈ বস্তুটোৰ ওপৰত ডিপেণ্ড হৈ গ'ল আৰু আল্টিমেটলি মানে ডিপেণ্ডেঞ্চি আহি যায়। তাহাঁতৰো একেই হয়, মানে যে ডিপেণ্ডেঞ্চিও আহি যোৱাৰ পিছত তাহাঁতেও সেই ট্ৰিপটোৰ পিছত ইমান দৌৰে, মানে সেই ট্ৰিপৰ পিছত দৌৰোঁতেই, মানে নিচাটোৰ পিছত দৌৰোঁতে দৌৰোঁতে সেই চবৰে একেই কাহিনী। মানে লাষ্টলি সিহঁতে নিজৰ লাইফৰ প্ৰায়ৰিটিজবোৰ পাহৰি যায় বা কৰিব নোৱাৰে, পঢ়া শুনাৰ পৰা চব আস্তে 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 মানে বাদ পৰি যায়, মেইন মানে বেলেঞ্চ কৰিব নোৱাৰে, নিচাৰ পিছত দৌৰোঁতে দৌৰোঁতে দিনে ৰাতিয়ে নিচা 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 হৈ যায় লাষ্টত। তো অলমষ্ট চবৰে একেই কাহিনী, মানে ডিপেণ্ডেঞ্চিটো আহি যায়, প্ৰথম ডিপেণ্ডেণ্ট হৈ যায়, তাৰে পিছত কণ্টিনিউ কৰোঁতে কৰোঁতে তাহাঁতে সেই কবল মানে নিচাৰ কবলৰ পৰা ওলাই আহিব নোৱাৰে, মানে ওলাই আহিব ইচ্ছা কৰিলেও তাৰমানে ওলাই আহিব নোৱাৰে, মানে ৰাস্তা বিচাৰি নাপায়। আৰু সেইকাৰণে আমি এই ৰিহেবৰ ষ্টেপটো লৈছোঁ, মানে যে ৰিহেব এই এটা ৰাস্তা য'ত মানে এজন নিচাৰ আসক্ত ব্যক্তি বা এগৰাকী মহিলাই নিজকে মানে আঁতৰাই ৰাখিব পাৰিব। বা বৰ্তমান আপুনি নিচা কৰে নে নাই? নাই, মই সম্পূৰ্ণ ক্লিন আৰু মানে সম্পূৰ্ণ বাদ দিয়া, মোৰ এক বছৰ হ'ব হ'ল। মই ভাল লাগিল তেখেতৰ সৈতে কথা পাতি, কেইটামান স্পষ্টকৈ তেওঁ উত্তৰ দিলে আৰু আমি যিকেইটা প্ৰশ্ন কৰিছিলোঁ হয়তো তেওঁ স্পষ্টকৈ উত্তৰ দিলে। মই শেষত দাদাৰ পৰা জানিবলৈ যত্ন কৰিম আৰু আপোনাৰ পৰা কেইটামান গুৰুত্বপূৰ্ণ কথা জানি মই আপোনাৰ পৰা মই বিদায় ল'ম। আত্মহত্যাৰ ঘটনা বিশেষকৈ ড্ৰাগছ আসক্ত লোকসকলে ভাৰতবৰ্ষত কৰা দেখা পোৱা পৰিলক্ষিত হৈছে, পৃথক নহয় আমাৰ অসমো। অসমতো লকডাউনৰ সময়ছোৱাত যদি আমি ক'বলৈ যাওঁ, লকডাউনৰ সময়ছোৱাত বিভিন্ন যুৱক যুৱতীয়ে কিন্তু ড্ৰাগছ কিনিব নোৱাৰি আত্মহত্যা কৰিছে, কেইবাটাও তথ্যত দেখা পোৱা পৰিলক্ষিত হৈছে। গতিকে এই আত্মহত্যা যিটো কৰা আৰম্ভ কৰিছে বা অসমত বা ভাৰতবৰ্ষত, গতিকে এই বস্তুটো ৰোধ কৰিবৰ বাবে যে ড্ৰাগছৰ প্ৰতি ইমান আসক্ত হোৱাৰ পাছতে আত্মহত্যা কৰিবলৈ গৈ আছে বা আত্মহত্যা কৰিছে, কেনেকৈ ৰোধ কৰিব পৰা যাব? হয়, সেইটো বস্তু আপুনি বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন এটা কৰিছে। ডেফিনেটলি মই মোৰ এক্সপিৰিয়েঞ্চৰ পৰা সেইখিনি মই ক'ব বিচাৰিম যে চাওক, এজন ব্যক্তি যেতিয়া ড্ৰাগছ ইউজিঙত আহি যায় প্ৰথম ইনিচিয়েলি,
ওকে সো তেও প্রথম হে লড়াজন বা ছালীজনে নিজের ফুর্তি লগর লগত করিব কারণে ফুর্তি হিসাবে লয় ড্রাগস বস্তুটো ওকে আজি লগর লগত কাবার লগত হিকিলে ফুর্তি করিলে ঘুরিলে হেতু হিসাবে হেতো স্টার্ট হয় ড্রাগস ইউজ করাতো ওকে বাট লাহে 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 ড্রাগস বস্তুটো এনেকুয়া বস্তু ন স্পেশালি হেরোইন ওকে সো এই বস্তুটো মান লড়াজন বা ছালীজনে ইউজ করতে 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 ইমান ডিপেন্ডেন্সিত সুমাই যায় যে সব বস্তু সব প্রায়োরিটি লাইফের গুছি যায় অকল ড্রাগসটোর কেনে পয়সা যোগাড় করা ওকে আর গই কেনে ড্রাগসটো কিনা হেরোইনটো কিনা আর কিনি কেনে আকো নিজের বডিত লওয়া সেইখিনি অকল লাইফত প্রায়োরিটি হয়ে যায়গে সো এট এনে পার্টিকুলার পয়েন্ট এনেকুয়া একটা পয়েন্ট আহি পাই যায় এজন হেরোইন ইউজারর যে সেই লড়া বা ছালীজনে মানে নিজের লাইফের উপর ফেড আপ হয়ে যায় যে মই কি করে আছো মূল লাইফত ইনফেক্ট মূল লগতো একটা টাইমত এনেকুয়া হয়ে গেছিল যে মই লাইফত করি কি আছো মূল দেখুন লাইফত মই সব হেরাই দিলো ওকে মই নিশাটো ইটা দেখুন বাধ্যত করবলগা হয়ে গেল যে মই নিজের বডিটো নর্মেল করব কেনে নিশাটো করবলগা হয় যোনটো উইথড্রল সিন্ড্রম বলে মই আগতে আপনার কলো ইমান পেইনফুল হয় এই উইথড্রল সিন্ড্রমটো যে নিশাটো যদি বডিত না যায় বডিটো ইমান বেসিকে পেইনফুল হয়ে যায় সে সেইখিনি বস্তু রেজিস্ট করবলে বিরাট কঠিন হয়ে যায় ওকে সো এইবিলাক ফেক্টরে আর প্লাস এইবিলাক ফেক্টর যোনবিলাক সোসাইটি ইনক্লুড আছে মানে এনেকুয়া হয়ে যায় না ঘরের মানুষে ছেছে করা হয়ে যায় ওকে কোনো সোসাইটির নামাতা হয়ে যায় এটা হেঁতক ক্রিমিনেল হিসাবে চা হয়ে যায় ড্রাগস খায় সেই লড়া ছালীজনী ইয়ার লাইফত একু নয় একটা হোপলেস স্টেট যোনটো একটা এডিক্টর লাইফত আহি পাই যায় সেই স্টেটটুতে সেই বাধ্য হয়ে যায় সেই লড়া বা ছালীজনে আত্মহত্যা করব কারণে বা এনেকা স্টেপ লব কারণে সেই পর্যায়ত আহি পাই যায় এজন লড়া বা ছালীয়ে যেটা সেই হেরোইনটো ইউজ করতে করতে তার লাইফত হেনকা একটা পয়েন্ট আহি পাই যায় যত নিশাটো সি ফুর্তির কারণে নকরে বাট বাধ্যর কারণে করবলগা হয়ে যায় নিজের বডিটো নর্মেল করব কেনে করবলগা হয়ে যায় আর সেই নিশাটো পাব কেনে সি ইমান কিছু কামত এঙ্গেজ হয়ে যাবলগা হয় যোনবিলাক ক্রিমিনেল একটিভিটিজে হোক চুর করা বা হেরি করা সেইবিলাক বাধ্যত করবলগা হয়ে যায় আর সেইবিলাক বস্তুয়ে করতে করতে তার লাইফত সেই ফেড আপ বস্তুটো আহি যায় যে মই কি করিম লাইফত মই দেখুন সব শেষ করে পেলালো একটা ডিপ্রেশন স্টেটত আহি পাই যায় আর সেই স্টেটটুতে সেই পার্টিকুলার লড়া বা ছালীজনে এই আত্মহত্যা বা এইবিলাক স্টেপ লোবলে বাধ্য হয়ে যায় আপনি একটা ড্রাগসর মারাত্মক ড্রাগসর কবলের আপনি ঘুরে আহি একটা সামাজিক কামত আজি আপনি জড়িত হয়েছে গতিকে যখন যুবক যুবতী আজিও ড্রাগস সেবন করে আছে পরিয়ালের লোকক অশান্তি করে ড্রাগস সেবনের কারণে মা দেউতার পয়সা লয় গিয়ে আছে গতিকে আপনি কিবা মেসেজ আগবাব নাকি হয় মই এইটাই মেসেজ আমার সোসাইটিক দিব বিচার যে প্রথম কথা হল যোনবিলাক ড্রাগ আসক্তি ব্যক্তি বা যুবতী আছে ওকে মই এইটাই মেসেজ দিব পারো যে নিজকে সেই হোপলেস বলে নাভাবিলে হল ওকে যে মূল লাইফটো খতম নিশা করে করে মই আর আগবাড়িব নোৱাৰিম মই নিশা বাদ দিব নোৱাৰিম হেনেকে নাভাবি এইটাই ভাবিলে হল যে আৰু বহুত মই হওঁ বা মোৰ এই মিছেছে যেনেকৈ ক'লে বা এনেকৈ আৰু দুনিয়াত বহুত ল'ৰা আৰু ছোৱালী আছে যোনে নিচাৰ পৰা ওলাই আহিব পাৰিছে এটা ৰাস্তা আছে এটা চলিউশ্যন আছে অ'কে আপোনালোকে নিজৰ সেই হোপলেছ ষ্টেটটোলৈ লৈ নাযাব আপোনালোকে চাৰ্চ কৰক নেটত মাৰক ৰিহেব চেণ্টাৰ ক'ত আছে কি আছে অ'কে ট্ৰিটমেণ্টত যাওক সেইটো এটা ৰাস্তা হয় যোনটো ৰাস্তা দি আপোনালোকে আকৌ পুনৰ নিজৰ লাইফটো ঘূৰাই আনিব পাৰিব ওকে এইটো একটা রাস্তা এইটো একটা যেনেকে সব বস্তুরে বেমার হয় যেনেকে জ্বর হলে জ্বরের ট্যাবলেট খায় ওকে ডিফারেন্ট ডিফারেন্ট বেমারত ডিফারেন্ট ডিফারেন্ট মেডিসিন আছে সলিউশন আছে সো এই এডিকশন বেমারটোর কোনো একটা সলিউশন আছে এইটো একটা রাস্তা আছে এই রাস্তাটোর পৰা ওলাই আহিব পৰা যায় থ্রু রিহেব ওকে সো হেনেকে মই কৈছো যে আজি আমার এখন রিহেব হোক বা বেলেগ আর বহুত রিহেব আছে নেটত সার্চ করলেও পাই যাব সো যেন সোসাইটিও যেন নিজের ফেমিলি মেম্বার্স বিলাকেও যেন এইটো অ্যাওয়ারনেস পায় যেন এইটো জানে গম পায় যে এইটো রাস্তা আছে ওলাই অহা ওকে মই সেই মেসেজটোয়ে আমার সোসাইটিক দিব বিচাৰিম আমার হেরিক দিব বিচাৰিম ধন্যবাদ জানাইছো মই বিদায় লম আর বিনিবা মোৰ হৈতে আছে বিনিবাৰ পৰা দুই এটা কথা আমি জানিবলে যত্ন কৰিম আর দুই এটা কথা জানি আমি আমি অনুষ্ঠানের মাজৰ পৰা আপোনাৰ পৰা বিদায় লম কি কব শেষত শেষত মই এইটোৱে কব বিচাৰিম অভিভাবক সকলের বাবে প্রধান কই যে যদি কোনোবা ছোৱালী বা মহিলা যদি নিচার আসক্ত হৈ বা নিচার কবলত পৰি যদি হতাশাত ভুগি আছে আপোনালোকে নিরাশা হৈ না যাব ভাঙি নপৰিব মহিলা সকলের বাবেও সুবিধা আছে পুনৰ জীৱনটো ঘূৰাই পাব পাৰে আপোনালোকে কোনো ৰিহেবত
যোগাযোগ করক, রিহেবক আপনাদেরকে মানে যোগাযোগ করি তাহা মানে সহায় লোক, রিহেবে একমাত্র রাস্তা যা আপনাদেরকে সমাধানটা পাব পারে। আর গুয়াহাটিত যদি ধরক কোনোবা অভিভাবক সকলে যদি মানে লড়া ছোৱালী পঠাইছে গুয়াহাটিত বা তেখেতলোক লগত নাথাকে, হোস্টেলত আছে বা এনেকুৱা আছে, অভিভাবকবিলাকে যেন খুব চকু রাখে, তাহাতে যেন লড়া ছোৱালী কি করে আছে নাই করা এইটা যেন খুব মানে খবরটো রাখে কি করে আছে নাই। আর যদি এনেকুৱা যেন পায় কিবা নিচার কবলত পড়া যেন, আপনাদেরকে এই সোশ্যাল স্টিগমা মানে লাজত নলব, হতাশ হয়ে না যাব, আপনাদেরকে এটার সমাধানটা বিচারিব। একটা কথা আপনার পরে জানিবলে, যত ড্রাগস যেতিয়া সেবন করে বা নিচা জাতীয় দ্রব্য যেতিয়া সেবন করে, প্রথম লক্ষণটো কিবা কেনে ধরনের নিজের মাকে পিতৃ মাতৃয়ে ধর গম পাব যে মোর লড়াটো ড্রাগস সেবন করে আছে, প্রথম লক্ষণটো কেনে হবে? প্রথম লক্ষণটো তাই প্রথম তো ইমব্যালেন্স হব, খোয়া বোয়া টাইম টেবিলটো ফলো করতে অল্প অসুবিধা হব, শুই উঠা টাইম বা খোয়া টাইম, আর ঘরের যদি ঘনাই ঘনাই পয়সা ডিমান্ড করে থাকা মাক দেউতাকর পয়সা পয়সা পয়সা, তেতিয়া গম পাব পারে যে না এনেকুৱা কিছুমান কামত হয়তো জড়িত হব পারে, কারণ গোটে লাইফস্টাইলটো চেঞ্জ হয়ে যায় লাহে লাহে। তো যদি লাইফস্টাইলটো চেঞ্জ হয়েছে, পড়া শুনার প্রতি মনটো গুছি গৈছে বা কলেজ নোযোৱা হৈছে বা স্কুল নোযোৱা হৈছে বা পয়সা ঘরের বেশিকে ডিমান্ড করে আছে, তেতিয়া হলে অকমান চকু রাখিব মানে হয় আর চকু রাখাটো উচিত।